আৰু এই টিকেটখন কাটিলোঁ মই 48 ইউৰোজ দি পেলাই আৰু গৈ আছোঁ এতিয়া মই বুলেট ট্ৰেইন যিটো ইয়াত ছুপাৰ ফাষ্ট ট্ৰেইন থাকে সেইটো দি পেলাই সোমাম Hello viewers, namaskar and welcome back to another episode of Khati Axomiya vlog. আজি মই যেটো জায়গাত ৰখি আছো হেতুৱে গোটেই ইউৰোপখন কানেক্ট কৰে মই আজি লৈ আছো এখন বুলেট ট্ৰেইন সুপাৰ ফাষ্ট যিবিলাক বুলেট ট্ৰেইন থাকে এখন ট্ৰেইন লৈ পেলাই গৈ আছো নেপলছ কিয় গৈ আছো আপোনালোকে ডমিনোজ জানে পিজ্জা হাট জানে সবে পিজ্জা খাইছে আৰু সবে ভাল পায় পিজ্জা খাই পেলাই মই বৰ এটা ভাল নাপাওঁ কিন্তু গৈ আছো কিহৰ কাৰণে হিষ্ট্ৰী অফ পিজ্জা আৰম্ভ হৈছিল নেপলছৰ পৰা আৰু এনেকুৱা এখন বুলেট ট্ৰেইন লৈ পেলাই যাম সুপাৰ ফাষ্ট ট্ৰেইন হয় ভিতৰত কি ফেচিলিটি আছে আপোনালোকক সব দেখাম ৱাইফাই ট্ৰেইন হয় এখন আৰু ভিতৰত বহুত বস্তু আছে যেটো মই আপোনালোকক দেখাম ভিতৰত গৈ পেলাই আৰু আজি হঠাৎ এনে প্লেন কৰিলোঁ ডে 5 ইন ইটলি মই ভাবিলোঁ এনেই আছিলোঁ সেইকাৰণে বুলেট ট্ৰেইনৰে ৰাইড এটা কৰা যাওক আৰু ভিডিঅ' এটা বনোৱা যাওক আৰু লগতে আপোনালোকক দেখাম নেপলছৰ পিজ্জা কয় যে মানুহে যে বহুত বছৰ 1800 আৰ্লি 1800সতে ওলাইছিল পিজ্জাটো তাৰপিছত বিভিন্ন কাণ্ট্ৰিত গৈ পেলাই মানে বিভিন্ন কাণ্ট্ৰিত পিজ্জা ইউজ কৰা হৈছে আমেৰিকা হ'ল কাৰণ ইটালিয়ানবোৰ গৈ পেলাই সেই পিজ্জাবোৰ শিকাইছে সিহঁতক বনাবৰ কাৰণে তো হিষ্ট্ৰী আৰম্ভ হৈছে নেপলছৰ পৰা আৰু বহুত ভাল হয় ইয়াৰ মানুহবোৰ বহুত হেল্পফুল হয় মোক সুধিছে এখন ট্ৰেইন ল'বি নেকি এইখন ট্ৰেইন নহয় মই ৰখি আছোঁ মোৰখন লেট আছে 10 মিনিট ইয়াতো ট্ৰেইন লেট হয় তো সেইটো কাৰণে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকক লৈ গৈ দেখাওঁ হিষ্ট্ৰী অফ পিজ্জা য'ৰ পৰা আৰম্ভ হৈছে নেপলছ আৰু লগতে এটা ৰাইড বুলেট ট্ৰেইনৰ চাই থাকিব মৰম দি থাকিব লাভ ইউ অল জয় অসম আৰু এইবিলাক চব ইয়াতে ছুপাৰ ফাষ্ট ট্ৰেইনবোৰ ৰখি আছে এইবিলাক চব ছুপাৰ ফাষ্ট ট্ৰেইন হয় আৰু মই এজনক সুধিলোঁ যে ক'ত যাব লাগিব সি ক'লে যে এই টিকেটটো লৈ থাক সেই তাতে বৰ্ডখন আছে 10 মিনিট আগতে বৰ্ডখনত আহি যাব গোটেই ডিটেইলছ তেতিয়া কৈছে যে এতিয়া ৰখি থাক তই এতিয়া সময় আছে এতিয়া হৈছে 4:35 আৰু 10 মিনিট পিছত সেই বৰ্ডখনত চাব লাগিব যে মোৰ ট্ৰেইনখন ক'ত আছে কোনটো প্লেটফৰ্মত আহিব আৰু এইটো ট্ৰেইন ষ্টেচন যিহেতুকে ওৱান অফ দ্য বিজিয়েষ্ট ট্ৰেইন ষ্টেচন হয় ইয়াতে মানে ট্ৰেইন আহে যায় দিনে 100-150খন ট্ৰেইন আহে যায় আৰু এইখন ট্ৰেইনতে মই গৈ আছোঁ ফ্ৰেছিয়া ৰোছা মানে হ'ল ৰঙা কাৰ ধেনু যে আছে আমাৰ ধেনু কাৰ সেই তাৰ পৰা নামটো লৈছে ৰঙা কাৰ মানে ৰেড এৰো আহক আপোনালোকক ভিতৰত দেখাওঁ ৱাও মজা ষ্টেণ্ডাৰ্ড কোচ 9 ৱাইফাই আছে মানুহে এনেকৈ লেপটপ চেপটপ লৈ বঢ়িয়াকৈ বিন্দাছ কাম কৰি থাকে আৰু ৱাইফাই যিহেতুকে ফ্ৰী ইণ্টাৰনেটৰো কোনো টেনশ্যন ল'বলগীয়া নাই বিন্দাছ কানেক্ট কৰ আৰু ইউজ কৰ Don't need no luggage, na. Don't need no stress, gal, na. Just being in your son's alright. আৰু ইয়াতে এটা কোচৰ পৰা এইটো বাথৰুমটো দেখাই দিছোঁ আপোনালোকক একদম চাফা প্লেনৰ নিচিনা আৰু এইটো দবাই দিলে দৰ্জাখন খোলে প্ৰেছ কৰাৰ লগে লগে দৰ্জাখন খুলি যায় কথাটো হৈছে মোৰ লগত মাস্ক নাছিলে ইয়াতে চিক্ৰেট মানে যোনে টিকেট চাই আহি পেলাই আমি ক'লে মাস্ক এখন কিনি লৈ আহিম বুলি এতিয়া মই গৈ আছোঁ মাস্ক যদি মাস্ক নিপিন্ধো মানে যদি নিপিন্ধি বহি থাকোঁ কৈ দিয়াৰ পিছতো তেতিয়া মোক নেক্সট ষ্টপত নমাই দিব ইমান ষ্ট্ৰিক্টলি হ'ল মানে পাব্লিক ট্ৰান্সপৰ্ট ল'লে মাস্ক লাগেই মানে মেণ্ডেটৰী এতিয়া মই এতিয়া গৈ আছোঁ মাস্ক কিনিব মানে আৰু এইটো হ'ল কোচ নম্বৰ 5 ইয়াতে মাস্ক কিনিব পাৰি আৰু মাস্কৰ লগত ৰেষ্টুৰেণ্ট এখনো আছে ট্ৰেইনৰ ভিতৰত অ' মাই গড এইখন হৈ গ'ল ৰেষ্টুৰেণ্ট Hi. What do you have? What do you want? I need a mask now. Yes. You sell all of these beverages, snacks. Allora, the snacks salty, Okay. sweet, এইবিলাক সব বস্তু আপুনি ইয়াতে কিনিব পাৰিব and sandwich. স্যান্ডউইচ আছে যি লাগে কি চাফা ট্ৰেইনখন
কি চাফা oh my god how much do I have to pay for this 50 cents. 50 cents মই 2 euro দিলো মাছখন 50 cents লৈছে আৰু কফি একাপ লৈছো ইয়াতে thank you Here you go. it's okay it's fine thank you নাম স্পীডত চলি আছে ট্ৰেইনখন মই দেখাওঁ আপোনাক বাহিৰত চাওঁ গম পাব বহুত স্পীড আছে এটা সৰু কফি এটা লৈছোঁ একদম ষ্ট্ৰং কফি টোপনি চোপনি উৰি যাব বহুত ভাল দেখিলোঁ মই এইবিলাক ফেচিলিটি আৰু ভাল লাগিলে চাই পেলাই মানে গোটেইখিনি বস্তু চাই পেলাই ভাল লাগিল ট্ৰেইনৰ ভিতৰত এতিয়া আগবাঢ়ি গৈ আছোঁ নেপোলিলৈ বহুত এক্সাইটেড হয় মই কাৰণ বহুত বস্তু পঢ়ি আছোঁ আৰু গম পাই আছোঁ নেপোলিৰ বিষয়ে একদম সৰু ট্ৰিপৰ কাৰণে যাম পিজ্জাটোৱে টেষ্ট কৰিবৰ কাৰণে যাম বাকী ঘূৰা নহয় নেপোলিখন সাগৰৰ ওচৰত বিচো আছে কিন্তু সেইবিলাক আৰু নুফুৰোঁ মই আজি সময় কাৰণ মই অহাকালি ঘূৰি গৈ আছোঁ ডুবাইলৈকে সেইটো কাৰণে শ্বৰ্ট ট্ৰিপ এটাৰ কাৰণে আহিছোঁ আৰু চাওঁ কি কভাৰ কৰিব পাৰোঁ চাই থাকিব আগলৈ ব্লগটো ইণ্টাৰেষ্টিং হ'বৰ কাৰণে গৈ আছে আৰু এইবিলাক মেগাজিন থৈ দিয়ে তেওঁলোকে পঢ়িবৰ কাৰণে আপুনি এনেই চাব পাৰি কাৰণ চব ইটালিয়ান হয় পঢ়িবৰ কাৰণে এইটো নাজানো লগতে পানী এটাও দিছে পানীৰ বটল এটা গুড পিয়'ৰ কুল স্মাৰ্ট গ্ৰীণ মজা ট্ৰেইনখন বৰ্তমান চলি আছে 282 কিলোমিটাৰ per hour স্পীডত কমাইছে ট্ৰেইনখন যেতিয়া দবাই নহয় ফাষ্ট চলায় তেতিয়া মানে কাণখন ব্লক হৈ যোৱাৰ নিচিনা হয় ভালকৈ কথাবোৰ নুশুনি আৰু আপোনালোকক মই দেখাই আছোঁ কিমান স্পীডত ট্ৰেইনখন চলি আছে এতিয়া চাওক kilometer per hour 295 kilometer per hour কিলোমিটাৰ পাৰ আৱাৰ স্পীডলৈকে গৈছে তাৰপিছত মানে তাতকৈ আগত যোৱা নাই কিন্তু ট্ৰেইনখন হয়তো কোনোবা জেগাত গৈছে কিন্তু ডিছপ্লেত যেতিয়া মই চাইছোঁ 299 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে বম ফাষ্ট পুৰা কাণখন ব্লক হৈ গৈছে আৰু ফাইনেলি আমাৰ যাত্ৰাটো ইয়াতে শেষ হ'ল যিটো ৰোমৰ পৰা নেপোলিৰ যাত্ৰা আছিলে সেইটো এতিয়া গৈ আছোঁ নেপোলিলৈ নেপোলিত যাই পিজ্জা ট্ৰাই কৰিম আকৌ আহি পেলাই ট্ৰেইন এখন ধৰি গুচি যাম ৰোমৰলৈকে বৰ্তমান আছোঁ মই এতিয়া নেপোলি পালোহি বেছি সময় মানে টাইম দিব নোৱাৰোঁ কাৰণ মোৰ 1 ঘণ্টা পিছতে আকৌ ট্ৰেইন আছে ঘূৰি পেলাই মই ৰোমৰলৈকে আকৌ গুচি যাম কাৰণ কালি মোৰ ফ্লাইট আছে সেইটো কাৰণে কুইকলি আহিলোঁ পিজ্জাটোৰ কাৰণে আহিছোঁ ইয়াতে গোটেই হিষ্ট্ৰী সোমাই আছে পিজ্জাৰ তো চাওঁ কি ইমান পিজ্জা চবতে শুনিছোঁ নেপোলিৰ পিজ্জা খাব লাগে তো ট্ৰাই কৰোঁ নেপোলিৰ পিজ্জা চাই থাকিব গৈ পাই পেলাই দেখাই আছোঁ লাভ ইউ অল আৰু ইয়াত এই বস্তুটোৱে ভাল পালোঁ মোৰ এই আগফালে গৈ থকা ছোৱালীজনীক সুধিলোঁ মই তাই মোক একদম GPS-ত ওলাই দিছে ক'ত যাব পাৰি মানে এইখন বহুত পুৰণি ৰেষ্টুৰেণ্ট হয় তো তাতে মই GPS-টো লগাই পেলাই গৈ আছোঁ আৰু এই ছোৱালীজনীয়ে হেল্প কৰি দিছে মোক লোকেশ্যনটোলৈ আৰু ইয়াৰ মানুহবোৰে খুব স্কুটাৰ চলায় মই আগতো গৈছোঁ আপোনালোকৰ ভিডিঅ'ত এই স্কুটাৰখন চাওক হণ্ডাৰ আৰু ইয়াত দেখি এনেকুৱা লাগিছে ঘৰে ঘৰে পিজ্জা বনায় নেকি এইবিলাক চব নানা পিজ্জা এইফালে পিজ্জা
কেফে পিজ্জা এইবিলাক চব জেগাই জেগাই পিজ্জা বনায় সিহঁতে বহুত পুৰণি একদম ঘৰ চৰবোৰো বহুত পুৰণি চাওক এটা 360 দেখাই দিছোঁ আপোনালোকক অলমষ্ট পাই গ'লোঁ লোকেশ্যনটো ইয়াৰ পৰা 2 মিনিট আছে 150 মিটাৰ দেখাইছে আৰু ফাইনেলি আহি গ'লোঁ জেগাটোলৈ আৰু এইখনেই হ'ল দোকানখন ৰেষ্টুৰেণ্টখন লুচিগনলো বেলা পিজ্জা আৰু এইখনতে যাম এতিয়া খাবৰ কাৰণে Ciao. Hi. How are you? I want to try pizza. Yes, take it away. No, I will sit here. You make the pizzas here? Yes. Ah, okay. Wow, amazing. So what pizza is this? মেনুখন এতিয়া চাওঁ কি কি বস্তু আছে So pasta, classic pizza, margarita. খুদিব লাগিব ইহঁতক হেল্প ল'ব লাগিব কাৰণ মই নাজানো আইডিয়া নাই কোনটো ভাল হয় কি হয় একোৱেই নাজানো অকল নামবোৰ লিখা আছে No, I don't need roll. I need normal regular pizza. Regular pizza. Yeah. This is classic pizza. Classic pizza. Margherita with buffalo mozzarella. Ah. Yeah, this looks good. Is it too big? Simili plate. Oh, okay. All right. You can give that. Margherita with buffalo. Yes. So, how old is this restaurant? How old is this restaurant, brother? To drink? Yeah. No. Age of this. Okay. No problem. Okay. All right. To drink? Margherita with buffalo mozzarella. To drink? To drink, I'll let you know. ইয়াত চব ঠিক আছে এটাই প্ৰব্লেম পাইছোঁ কথা মানে বুজি নাপায় মানুহবোৰে কথা পাতিবৰ কাৰণে বহুত দিগদাৰ কাৰণ ইংলিছটো বুজি নাপায় বাৰে বাৰে ট্ৰান্সলেটাৰ দেখাব লগা হয় সুধি আছিলোঁ মই কিমান বয়স মানে কিমান বছৰ হৈছে এইখন 100 yearsৰ ওপৰ হৈ গৈছে এইখন ৰেষ্টুৰেণ্টৰ আৰু যিখন মানে মেইন ৰেষ্টুৰেণ্ট হয় ইয়াতে সেইখন 150 বছৰমান পুৰণি হয় কিন্তু মই য'ত আছোঁ তাৰ পৰা অলপমান দূৰত হয় সেইটো কাৰণে মই এইখনত আহি পেলাই মোক কোনোবাই ক'লে এই ছোৱালীজনী দেখাওঁতে মই মানে এইখনেই ওচৰত পালোঁ সেইকাৰণে ইয়াতে আহি পেলাই ট্ৰাই কৰোঁ বোলো পিজ্জাটো আৰু ফাইনেলি আহি গ'ল পিজ্জাটো লৈ আহি দিলে ছোৱালীজনীয়ে দেখি পেলাইতো ভাল লাগিছে কিন্তু নাজানো আৰু এইখন দেখি বহুত পুৰণি স্মৃতি জাগি গ'ল মোৰ দেউতাৰ ওচৰত আছিলে বেছপা এখন এনেকুৱা ছেম বেছপা বেছপাখন এখন ইটালিয়ান কোম্পানী হয় পিয়াজিঅ'য়ে বনোৱা এইটো পিয়াজিঅ'ৰ চিম্বলটো এতিয়াও আছে লাগি ইয়াতে পিয়াজিঅ' বেছপা খাই মেলি ওলালোঁ অলমষ্ট 9টাই বাজিব হৈছে চাওক 9টা বাজিব হৈছে কিন্তু আন্ধাৰ হোৱা নাই এতিয়ালৈ পিজ্জাৰ কালচাৰটো কেনেকৈ আৰম্ভ হ'ল আপোনালোকক কৈ আছোঁ মই লেট 1700 আৰ্লি 1800ৰ কথা এইটো 1800 শতাব্দীৰ কথা তেতিয়া ইহঁতক মানে কিবা এটা বস্তু লাগিছিল ইটালিয়ান যিবিলাক ইয়াতে আছিলে যিটো ফাষ্ট বনাব পাৰে তেওঁলোকে ভালকৈ মানে পটককৈ খোৱাটো হৈ যাব পাৰে ফাষ্ট ফুড আৰু তো তেতিয়াই পিজ্জাৰ আৱিষ্কাৰ কৰিলে পিজ্জাত বেলেগ বস্তু একো নাই আমি যেনেকৈ পৰঠা বনাওঁ সেনেকুৱাই ময়দা দি পেলাই বনায় কিন্তু ডৌটো অলপ বেলেগ ধৰণৰ হয় কোনোবাই থিন ক্ৰাষ্ট বনায় কোনোবাই ফেট ক্ৰাষ্ট বনায় ইমান বছৰ ডমিন'জ বা পিজ্জা হাটৰ পিজ্জা খাই আহিছোঁ সেইটো টেষ্টটো কমপ্লিটলি বেলেগ হয় আৰু ইয়াতে ইহঁতৰ পিজ্জা বনোৱাৰ ষ্টাইলটো বেলেগ হয় টেষ্টটো বেলেগ হয় ষ্টাইল বেলেগ নহয় ষ্টাইল একেই হয় একেধৰণে হিট কৰা হয় কিন্তু টেষ্টটো কমপ্লিটলি বেলেগ হয় ভাল লাগিল ৰেগুলাৰ নহয় মই পিজ্জা চিজ্জা ইমান খাই ভাল নাপাওঁ সেইটো কাৰণে মই যোৱাকালি আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছে বজাৰ চজাৰ কৰি আনি ঘৰতে বনাই দিছোঁ খানা কাৰণ মই এইবিলাক বস্তু বেছিদিন খাই থাকিব নোৱাৰোঁ কিন্তু আজি এটা এক্সপিৰিয়েঞ্চ ল'ব লগা আছিলে এটা ইউনিক এক্সপিৰিয়েঞ্চ সেইকাৰণে ইমান দূৰ 200 কিলোমিটাৰ আহিছোঁ ফাৰ্ষ্ট ট্ৰেইনত আকৌ এতিয়া ঘূৰি পেলাই উভতি গৈ আছোঁ আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ কমেণ্টত কমেণ্ট দি পেলাই জনাব কেনেকুৱা লাগিল ভিডিঅ'টো চাই পেলাই মৰম দি থাকিব লাভ ইউ অল জয় অসম